আসসালামু আলাইকুম বন্ধুসকল, আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেলৰ পৰা। বন্ধুসকল, আপোনালোকে যদি মোৰ চেনেল নতুন তেতিয়াহ'লে মোৰ চেনেলত ছাবস্ক্ৰাইব কৰি ৰাখিব চেনেলটো আৰু লগতে বেল আইকনটো ক্লিক কৰি ৰাখিব নতুন নতুন ভিডিঅ' পোৱাৰ কাৰণে। বন্ধুসকল, আজি মই আপোনাক দেখাম মোৰ ফাৰ্ম, যিটো মানে সৰু সুৰাকৈ কৰিছোঁ, যিটো আমি পাৰ্টনাৰশ্বিপৰ যিটো কৰি আছোঁ সেইটোতো আছে। এতিয়া মই বেলেগকৈ মই নিজাকৈ এটা সৰু ফাৰ্ম মই নিজেও কৰিছোঁ। মই সেইটো আপোনাক দেখাই আছোঁ। এতিয়া মোৰ নিজৰ ঘৰতে কি আছে বা নিজৰ ফাৰ্মত কি আছে সকলো মই এতিয়া আপোনাক দেখাই দি আছোঁ। আপোনালোকে জাষ্ট চাই ল'ব, ভিডিঅ'টো স্কিপ নকৰি সম্পূৰ্ণ চাব। মোৰ ফাৰ্মত আপোনালোকে কি পাব, কি পোৱালি পাব, কি বাৰ্ডছ আছে, মই সকলো দেখাই দি আছোঁ। আপোনালোকে চাই থাকিব। তো বন্ধুসকল, আপোনালোকে যদি মোৰ ভিডিঅ'বিলাক ভাল পায় তেতিয়াহ'লে নিশ্চয় ভিডিঅ'বিলাক লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব বন্ধু বান্ধৱসকললৈ। আৰু বন্ধুসকল, এটা কথা হৈছে যে আপোনালোকে যদি ঘৰত এনেই বেকাৰ সময় নষ্ট কৰি আছে তেতিয়াহ'লে বেকাৰ সময় নষ্ট নকৰিব, কাৰণ বেকাৰ সময় নষ্ট কৰিলে আপোনালোকে একো কৰিব নোৱাৰে। আপোনালোকে ঘৰতে কিবা সৰু সুৰা ফাৰ্ম কৰক। আপোনালোকে মোৰ লগত কথা পাতি চাব পাৰে। আপোনালোকক যিকোনো ধৰণৰ পোৱালি লাগে, হাঁহ কুকুৰা বতা চৰাই যিকোনো ধৰণৰ পোৱালি লাগে, ইভ্ৰি ধৰণৰ পোৱালি মোৰ তাত এভেইলেবল, মই আপোনালোকক প্ৰভাইড কৰাই দিম। আপোনালোকে জাষ্ট স্কিপ লওক, মানে ষ্টেপ এটা লওক, ষ্টেপ এটা লৈ পেলাই আপোনালোকে কামটো আৰম্ভ কৰক। তো বন্ধুসকল, বলক মই আপোনালোকক দেখাই আছোঁ আপোনালোকে কি পাব মোৰ তাত। তো বন্ধুসকল, বলক আপোনালোকে চাই ল'ব। মোৰ তাত এতিয়া এভেইলেবল, মোৰ তাততো বতা চৰাই, হাঁহ, টাৰ্কি, আড়াইয়াৰ, খাকী কেম্বেল, ইণ্ডিয়ান ৰানাৰ, লোকেল আমাৰ পিয়ৰ দেশী মুৰ্গী, সোণালী মুৰ্গী, কৰকনাথ, চিল্কি, সকলো ধৰণৰ পোৱালি পাব। এতিয়া মই যিটো মোৰ তাত বেলেগকৈ কৰিছোঁ, অলপ কৰিছোঁ, মই নিজাকৈ যিটো কৰিছোঁ, মই পাৰ্টনাৰশ্বিপৰ বাহিৰে নিজাকৈ এটা কৰিছোঁ, সেইটো মই দেখাই আছোঁ আপোনালোকক। মানে কি পোৱালি এতিয়া মোৰ তাত বেছি নাই, তথাপি মই আপোনালোকক দেখাই আছোঁ। তো বলক বন্ধুসকল, আমি চাই লওক মানে কি আছে মোৰ ফাৰ্মত। বন্ধুসকল, এইবিলাক হৈছে টাৰ্কিৰ পোৱালি। টাৰ্কি এইটো 2 মাহমান হৈছে। এইবিলাক টাৰ্কিৰ চাই আছে আপোনালোকে। মোৰ তাত জাত চেম্পল কেইটামান আছে। চেম্পল মানে মোৰ সেই ফাৰ্মত, মেইন ফাৰ্মত আছে চব। এতিয়া চেম্পলে এইকেইটা ঘৰত ৰাখিছোঁ। মই এইকেইটা ঘৰত জাষ্ট দেখাৰ কাৰণে, চোৱাৰ কাৰণে ৰাখিছোঁ। আপোনালোকে যদি টাৰ্কিৰ ফাৰ্ম কৰিব বিচাৰে, লোকেল মুৰ্গীৰ ফাৰ্ম কৰিব বিচাৰে, তেতিয়াহ'লে যিকোনো ধৰণৰ হাঁহ কুকুৰা বতা চৰাই সকলো ধৰণৰ পোৱালি মোৰ লগত যোগাযোগ কৰিলে পাই যাব। আপোনালোকে জাষ্ট ঘৰত বহি নাথাকি মোৰ লগত যোগাযোগ কৰিব। সকলো ধৰণৰ পোৱালি আপোনালোকে মোৰ লগত যোগাযোগ কৰিলে পাব। তো বন্ধুসকল, মোৰ চেনেলৰ ভিডিঅ'বিলাক চব আসাম এগ্ৰ প্ৰজেক্টত দিয়া আছে, আপোনালোকে যাই চাব পাৰে। তো বন্ধুসকল, এইটো চাই আছে টাৰ্কি। এইটো মেইন মই ফাৰ্মৰ চিষ্টেমবিলাক দেখাই দি আছোঁ। এইটো টাৰ্কি অলপ মোৰ ঘৰতে, এইখিনি মোৰ ঘৰতে আছে। আৰু সেইফালে মুৰ্গী চানা আছে চাগে। এইটো মুৰ্গী আছে, এইটো অলপ হ'ল, এইটো 2 মাহ হ'লে আৰু এইটো। আৰু সেইফালে আছে অলপ, এইটো চাই লওক। তো বন্ধুসকল, এইটো মই আপোনালোকক দেখাই দি আছোঁ। এইটো এতিয়া ৰাতিৰ ভিডিঅ'টো। এইবিলাক পোৱালিবিলাকৰ আজি ইয়াতে 2টা বেচ মিক্স হৈ আছে মোৰ তাত। যিবিলাক অলপ চলপ পোৱালি বাচি আছিল, মানে বিক্ৰী কৰাৰ পিছতো অলপ পোৱালিবিলাক যিবিলাক ৰৈ আছিল, সেই পোৱালিখিনি ইয়াতে আছে। ইয়াতে 2টা বেচ আছে। মই আপোনালোকক যিটো দেখাই আছোঁ, ইয়াতে 2টা বেচত এটা বেচৰ বয়স হৈছে 40 দিন। এইটো চাই ল'ব পাৰে, এইবিলাক 40 দিন হৈছে। আৰু এই সৰুটোৰ 22 দিন আজি। এই সৰুটোৰ আজি 22 দিন হৈছে, আপোনালোকে চাই ল'ব পাৰে। আৰু এইবিলাকৰ 40 দিন হৈছে। এইবিলাকৰ 40 দিন হৈছে। তো বন্ধুসকল, এইটো মোৰ তাত এটা এনেকুৱা 2টা বেচ আছে। ইয়াতে মোটামুটি 100 মান পোৱালি আছে, আপোনালোকে চাব পাৰিছে। আৰু ইয়াতে মই আপোনালোকে দেখাইছোঁ, ইয়াতে টাৰ্কি আছে মোৰ কেইটামান, মই নিজাকৈ যিটো ৰাখিছোঁ। আপোনালোকে চাই আছে, নিজাকৈ যিটো ৰাখিছোঁ টাৰ্কি আছে কেইটামান। ইয়াতে আমাৰ মেইন ফাৰ্মতো আৰু বহুত আছে। আপোনালোকৰ এতিয়া দেখা সম্ভৱ নহয়, কাৰণ মই ভিডিঅ'টো কৰি অনা নাই।
এতিয়া মোৰ নিজাকৈ যিখন মই ঘৰতে কৰিছোঁ এইখন সৰুকৈ মই জাষ্ট ষ্টেপ লৈছোঁ যে মই আপোনাৰ কি কৰিম পাৰ্টনাৰশ্বিপত যিটো আছে সেইটো থাককে মই নিজাকৈ অলপ চলপ কৰাৰ ইচ্ছা আছে সেইটো কাৰণে মই নিজাকৈ অলপ চলপ কৰিছোঁ এইটো টাৰ্কি মোৰ এতিয়া 5টামান টাৰ্কি আছে এইটো চাই লওক টাৰ্কিবিলাক দেখাই আছোঁ মই আপোনালোকক এইটো তো বন্ধুসকল আপোনালোকক আৰু দেখাই আছোঁ এইফালেও মোৰ অলপ চলপ পোৱালি বা মুৰ্গী আছে মই আপোনালোকক দেখাই আছোঁ এইটো ইয়াতে মোটামুটি 100 মান আছে ইয়াতে আপোনালোকে চাব পাৰি আছে এইফালেও আছে এইফালেও মই এইটো টোটেলি নিজাকৈ কৰিছোঁ মই পাৰ্টনাৰশ্বিপৰ বাদে মই বাহিৰেও নিজাকৈ কৰিছোঁ কাৰণ মই ভাবিলোঁ পাৰ্টনাৰশ্বিপত আছে থাকক কিন্তু এতিয়া মই নিজে ষ্টেপ লৈছোঁ এটা যে মই নিজাকৈ অলপ চলপ পুহিম সেইটো কাৰণে মই আপোনালোকক দেখাই আছোঁ এতিয়া মোৰ তাত কি আছে এতিয়া এইটো বেছৰ বক আজি 60 দিন হৈছে এইটো বেছৰ বক আজি 60 দিন হৈছে মোটামুটি ইয়াৰ ৱাইট 600 এভাৰেজ 650 এনেকুৱা আহিছে ইয়াৰ ৱাইটটো তো বন্ধুসকল আৰু মই আপোনালোকক দেখাই আছোঁ এতিয়া বলক এইটো যিটো বেছ আছে তো এইটো চাব পাৰি আছে আৰু এটা বেছ আছে তো বলক আমি চাই লওঁ আৰু এটা বেছ আছে মোৰ তাত লোকেল মুৰ্গী যেটো আমাৰ লোকেল দেশী মুৰ্গী সেইটো আৰু এটা বেছ আছে তো বলক আমি চাই লওঁ তো বন্ধুসকল মোৰ আৰু এটা বেছ আছে এইটো মই আপোনাক দেখাই আছোঁ এইটো এটা বেছ এইটো বেছটো বক আজি মোটামুটি 52 ডেজ হৈছে ইয়াৰ 52 ডেজ বক আজি এই বেছটো ইয়াতে মোটামুটি 300 আছিল অলপ মৰিল মানে ফাৰ্ষ্টত 300 আছিল অলপ মৰাৰ পিছত এতিয়া ইয়াতে মোটামুটি 280ৰ ওপৰত আছে আৰু ধৰক 280ৰ ওপৰত ইয়াতে আছে আমাৰ এইটো বেছত তো আপোনালোকে চাব পাৰে আছে এইখিনি মই টোটেলি নিজাকৈ কৰিছোঁ আৰু মোৰ ভিডিঅ'বিলাক আপোনালোকে চালে আপোনালোকে মোৰ চেনেলৰ ফাৰ্মিং টিপছ ফাৰ্মিঙৰ বিষয় সকলো ধৰণৰ টিপছ আপোনালোকে মোৰ চেনেলত পাই যাব আপোনালোকে ফাৰ্ম যদি কৰি আছে আপোনালোকে তেতিয়াহ'লে মোৰ চেনেলটো নিশ্চয় ছাবস্ক্ৰাইব কৰি ৰাখিব লগতে বেল আইকনটো ক্লিক কৰি ৰাখিব কাৰণ ফাৰ্মৰ বিষয় সকলো ধৰণৰ ভিডিঅ' মই মোৰ চেনেলত আপলোড কৰি দিওঁ মই মোৰ চেনেলত সকলো ধৰণৰ দেশী মুৰ্গীৰ বেমাৰ হাঁহৰ বেমাৰ কইল বাৰ্ড সকলো ধৰণৰ বেমাৰৰ ট্ৰিটমেণ্ট কি বেমাৰ হয় কি ভেকচিন কৰিব লাগে কেনেকুৱা মেডিচিন খুৱাব লাগে কি ভিটামিন ইউজ কৰিব লাগে এইবিলাক সকলো ধৰণৰ কথা ভিডিঅ' বনাই পেলাই মই মোৰ চেনেলত দি দিওঁ আপোনালোকে সেইবিলাক ভিডিঅ' চাব পাৰিব মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব নকল চাই আছে এইটো 52 ডেজ হৈছে আজি ইয়াৰ এইটো বেছৰ বক 52 দিন আৰু ইয়াৰ ৱাইট মোটামুটি 450 500 400 সেনেকুৱা হৈছে মোটামুটি গড় ওজন ইয়াৰ 450 গ্ৰাম মান সেনেকুৱা হৈছে তো বন্ধুসকল আপোনালোকে মানে যদি ফাৰ্ম কৰিব বিচাৰে যিকোনো ধৰণৰ পোৱালি লাগিলে মোৰ লগত যোগাযোগ কৰিব পাৰে মই সকলো ধৰণৰ পোৱালি আপোনালোকক প্ৰভাইড কৰাই দিম আপোনালোকে জাষ্ট উদ্যোগ লওক বেকাৰ ঘৰতে সোমাই নষ্ট নকৰিব কাৰণ বেকাৰ সোমাই নষ্ট কৰিলে একো কামত নাহে আপোনালোকেতো বহুত 10-20 বছৰ এনেই খেদাই দিলাক আপোনালোকে 6 মাহ জাষ্ট এইটো কৰি চাই লওক আপোনালোকে ইয়াৰ পৰা বহুত প্ৰফিট উপাৰ্জন কৰিব পাৰিব প্ৰফিটেবল ফাৰ্ম কেনেকৈ কৰিব পাৰি কেনেকৈ ষ্টাৰ্ট কৰিব নতুন মানুহ এইবিলাক সকলো ধৰণৰ টিপছ মোৰ চেনেলত দিয়া আছে আপোনালোকে যদি মোৰ পৰা পোৱালি লয় তেতিয়াহ'লে আপোনালোকে নতুন হ'লেও টেনশ্যন নাই কাৰণ সকলো ধৰণৰ টিপছ মই আপোনালোকক দি থাকোঁ গাইড কৰি থাকোঁ মোৰ যিবিলাক কাষ্টমাৰ আছে মোৰ যিবিলাক বন্ধু বান্ধৱী আছে মোৰ পৰা পোৱালি লোৱা সেইবিলাকক মই A to Z সকলো ধৰণৰ গাইড কৰি থাকোঁ কাৰণ মই জানো নতুন মানুহ অলপ মানে জানাটো কম আছে সেইটো কাৰণে সেইবিলাক মানুহক মই মোবাইলতে সব ধৰণৰ গাইড কৰি থাকোঁ আপোনালোকে যদি
লাগে মোৰ লগত যোগাযোগ কৰিব পাৰে। তো বন্ধুসকল এতিয়া আমি চাই ল'ম আমাৰ মেচিনতে অলপ পোৱালি হেচিং হৈ আছে। এইটো আপোনালোকে চাব পাৰিছে আপোনাৰ মেচিনত মোৰ এইটো মেচিন হয়। মোৰ মেচিনখনত এইটো হেচিং লোকেল মুৰ্গীৰ পোৱালি হেচিং হৈছে। পিয়'ৰ যিটো লোকেল মুৰ্গী খায় আমাৰ দেশী মুৰ্গী সেইটো হেচিং হৈ আছে। এইটো কালি হেচিং হৈছে, আজি ইয়াক নেক্সট হেচিংটো কৰাই পেলাই ইয়াক বাহিৰত বৰ্ডিং কৰিব আৰু ইয়াক মোটামুটি 3-4 দিনৰ পিছত ইয়াক আমাৰ বন্ধুসকলক মানে দি দিম, কাৰণ যিবিলাক অৰ্ডাৰ আছে আমাৰ হাতত এই অৰ্ডাৰবিলাক এইবিলাকক পাৰ্চেল কৰি দিম। কাৰণ সকলো ধৰণৰ মানুহে পোৱালি নোখোজে আমাৰ তাত 1 দিন 3 দিন 5 দিন 7 দিন এনেকুৱা ধৰণৰ পোৱালি আছে। আপোনালোকে যিকোনো ধৰণৰ পোৱালি লাগিলে যোগাযোগ কৰিব। লোকেল মুৰ্গীৰ পোৱালিটো সকলো সময়ত মোৰ তাত এভেইলেবল থাকে, কাৰণ মই নিজে হেচিং কৰোঁ লোকেল মুৰ্গীৰ পোৱালি আৰু লোকেল হাঁহৰ পোৱালি। আৰু বাকী খাকী কেম্বেলৰ হেচিংটো আমি নিজে নকৰোঁ, আমি এইটো বাহিৰৰ পৰা আনো। আৰু বিশেষকৈ লোকেল মুৰ্গী আৰু লোকেল হাঁহ এই দুটা হেচিং আমি আমাৰ নিজৰ কৰি থাকোঁ। তো বন্ধুসকল আপোনালোকে বেকাৰ সময় নষ্ট নকৰি আপোনালোকে মোৰ লগত যোগাযোগ কৰক। সকলো ধৰণৰ তথ্য আপোনালোকে পাই যাব। এইটো মোৰ মেচিনটো মই আপোনালোকক দেখাই দিলোঁ। এতিয়া এইটো মই দেখালোঁ, আপোনালোকে চাব পাৰি আছে মানে বৰ্ডিং কৰিছোঁ মই। এই বৰ্ডিংটো মই দেখালোঁ। ইয়াতে মোটামুটি 1000 পোৱালি আছে। ইয়াতে 1000 পোৱালিটো মই আপোনালোকক দেখাই আছোঁ। এই 1000 পোৱালিটো আপোনালোকে চাব পাৰি আছে। এই 1000 পোৱালিখিনি মোটামুটি কালি যাব গুচি, মোটামুটি কালি যাব 700 মান কালি যাব। এটা জেগাত 400, এটা জেগাত 300, 700 গুচি যাব ইয়াৰ পৰা, আৰু 300 মান থাকিব। এইটো যাব আপোনাৰ 28 তাৰিখত। আৰু যিটো আপোনালোক দেখালোঁ মেচিনত আছে সেইটোও যাব মোটামুটি 27-28 তাৰিখত। সেইখিনি সকলো গুচি যাব। আপোনালোকে লাগিলে যোগাযোগ কৰিব মোৰ লগত। এতিয়া বন্ধুসকল দেখাই আছোঁ অলপ পোৱালি আছে হাঁহৰ। এইটো হাঁহৰ অলপ পোৱালি আছে, আপোনালোকে চাব পাৰিছে। এইটো ইণ্ডিয়ান ৰানাৰৰ পোৱালি, লাগিলে যোগাযোগ কৰিব মোৰ লগত। আৰু এতিয়া মই যিটো পাৰ্টনাৰশ্বিপত ফাৰ্ম কৰিছোঁ এইটো ভিডিঅ' মই আপোনালোকক দেখাইছোঁ। এইটো পাৰ্টনাৰশ্বিপ কৰাটো ইয়াতে হাঁহ বহুতখিনিও আছে এতিয়াও, কাৰণ এইবাৰ দামটো অলপ খেলি মেলি হোৱাৰ কাৰণে এইটো ৰাখি দিছোঁ বা পেৰেণ্টছ কৰিছোঁ ইয়াক কণী দিয়াৰ কাৰণে। ইয়াতে পাৰ্টনাৰশ্বিপৰ ফাৰ্মটো মোৰ এইটো আমাৰে ফাৰ্ম হয়। এইটো আমি আপোনাক দেখাই আছোঁ আপোনালোকক। ইয়াতে লোকেল মুৰ্গীও আছে, অলপ পোৱালি ছোৱালী আছে। এইটো মোৰ পাৰ্টনাৰশ্বিপত কৰা মোৰ বন্ধুৰ লগত, এইটো একজন বন্ধুৰ লগত শ্বেয়াৰত কৰিছোঁ। এইটো পেৰেণ্টছ হয় হাঁহৰ ৰানাৰৰ। এইটো আপোনালোকে ল'ব পাৰিব। ইয়াতে কণী দি আছে। ইয়াৰ পৰা আমি হেচিং কৰি আছোঁ। তো বন্ধুসকল আপোনালোকে ভিডিঅ'টো ভাল লাগিলে শ্বেয়াৰ কৰি দিব সকলো বন্ধু বান্ধৱীসকলৰ মাজত। তো বন্ধুসকল থেংক ইউ সম্পূৰ্ণ।